বন্ধু সকল নমস্কাৰ, সাহিত্য সুবাসৰ আজিৰ খণ্ডলৈ মই মন বৰাই আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধুসকল, যোৱা খণ্ডলৈকে আমি গম পালোঁ আবি কনচাৰীৰ শোৱনি কোঠাত পৰি আছে যকাংক, অস্থিৰ অশান্ত আঘাতপ্ৰাপ্ত যকাংকক নাম নজনা হাজাৰ প্ৰশ্নৰ কীটে কামুৰি আছে। ইফালে স্থিৰ শান্ত সমাহিত আবি কনচাৰী, কিন্তু ভিতরি হাজার ঢৌর খুন্দাত এই ভাঙু এই ভাঙু বুকুর পার। প্রিয় বন্ধু সকল, আহক আমি আগুয়াই যাও এই মর্মস্পর্শী কাহিনীর পরবর্তী খণ্ডলে। আসি জ্বরের ঘুর লগা রঙা চকুটোর মেলি ইফালে সিফালে চালে যোগাঙ্ক, ক'ত আছে যেন বুজি পোৱা নাই। দাৰ আঘাত লগা ঠাইডোখৰ অসম্ভৱ দুৰ্বল যেন লাগিছে। গছাত জ্বলি থকা বন্তিবোৰৰ পোহৰত মনত আছে কোনোবাই তাৰ কপালত টোপাল টোপালকৈ পানী পেলাইছে, কোনোবাই তাক খুৱাই দিছে তিতা তিতা কেহা কেহা লগাতে, কোনোবাই কোমল ভিজা ভিজা আঙুলিৰে তাৰ বাহু চুইছে, কলপাতেৰে মেৰিওৱা দৰৱবোৰ গুচাই নতুন দৰৱ লগাই দিছে, বিষত কেঁকাই উঠিলে কোনোবাই চুলিত হাত বুলাই গৈছে, খুব বিষাইছে ন, কোন আছিল কোন আছিল চায়ে চায়ে লগা যেন এই নাৰীগৰাকী, মা মা নহয়, মাটো নাই, তাৰ কাৰণেই এই পৃথিৱী এৰি গুচি গ'ল তাৰ মাক, কান্দি কান্দি গুচি গ'ল, যাওঁতে তাক দি গ'ল খাওঁপাত। যি অস্ত্ৰে তই এনে পাপ কৰিছ সেই অস্ত্ৰই তই বিপদ কালত নাপাবি, তোৰ এই পাপী হাত দুখনেৰে মৰণ কালত তই পানী খাবলৈ নাপাবি, গোমুখে পানী খাই তোৰ আছি ধৰফৰাই উঠি বহিব কৰিছে যোগাংক, এটা অসহ্যকৰ কষ্টই তাৰ যেন সাহ বন্ধ কৰি আনিব কৰিছে। কি হ'ল যোগাংক, কি হৈছে খবৰ নিদিছ, এ আছি সোনজিৰা আছিল তোৰ ওচৰতে শুই আছে, শ্ৰান্ত হৈ বিচনাত শুই পৰিল যোগাংক, মুখৰ ওপৰত এখন উদ্বিগ্ন মুখ, ভৰ হৈ চালে যোগাংক, এইখন কাৰ মুখ, এইখন মুখ ক'ত দেখিছিল যোগাংক, কেতিয়া দেখিছিল, গামোচা পানীত দিয়া মুখখন মচি দিলা বিকন চালে, চকু দুটাত তিতা গামোচাখন ধৰি থাকিলা, এটা নিশ্বাস কাঢ়িলে যোগাংক, পৰিষ্কাৰ হৈ আহিছে সকলো কথা, লাহে লাহে পৰিষ্কাৰ হৈ আহিছে সকলো কথা, মনত পৰিছে যোগাংক, দুটুপাল তপত চকুলো তাৰ চকুৰ কাষৰ বাগান, কনচাৰীয়ে নিঃশব্দে তাৰ চকু পানী দুটুপাল মচি দিলে, তেওঁৰো চকুযোৰ পানীৰে উপচি কঞ্জিৰাইটো নিঃশব্দে উচুপিবলৈ আৰম্ভ কৰিছে। কনচাৰীয়ে চকু পানী মচা দেখিলে সোণজিৰাই হাহাকাৰ কৰি উঠিব, বাগৰি আহিব খোজা চকু পানী মনৰ জোৰেৰে ৰোধ কৰি নিঃশব্দে বহি আছে কনচাৰী। সুদীৰ্ঘ চাৰিটা দিন আৰু পাঁচটা ৰাতি তমুময় জ্বৰত অচেতন হৈ থকা যোগাংকৰ ওচৰত বহি আছে কনচাৰী আৰু সোণজিৰা। নিজৰ সুখ আঁতৰাই থৈ আহত যোগাংকৰ পৰিচৰ্যাত ব্যয় কৰিছে দিন আৰু ৰাতি। আজি গাৰ উত্তাপ কমিছে, ঘা দুখৰে শুকনিৰ মুখ দেখিছে, মাত্ৰ দুৰ্বলতা আছে, বহু তেজ বৈ যোৱাৰ কাৰণে আৰু অসুস্থতাৰ কাৰণে দুৰ্বল হৈ গৈছে যোগাংক। ৰাজবৈদ্যই দিয়া দৰৱবোৰ আৰু দৰৱৰ লগত দিয়া পনীয়া অনুপান আৰু পথ্যবোৰৰ বাহিৰে একোৱেই খোৱা নাই যোগাংক। ৰাজানৰ বাহিৰৰ ওচৰৰে মুকলি ঠাই এডোখৰত এতিয়া ৰাজসভাৰ কাম চলি আছে, কালিৰ পৰা কৰমৰ কাম আৰম্ভ হ'ব, অনুগত ৰাজ্যৰ ৰজাসকল আৰু ৰাজপ্ৰতিনিধিসকল আহিব, আহিব দাঁতিয়লীয়া ৰাজ্যসমূহ, মিকিৰ কছাৰী জয়ন্তীয়া ৰজাসকল, ভূঞাসকল, সকলো লালুং গাঁৱৰ মুখীয়ালসকলো আহিব, ওচৰ পাজৰৰ গাঁৱৰ ৰাইজ আহিব, আহিব কুলৰ সকলো মানুহ, ৰজা ৰত্নসিংহ আহিব সুদূৰ বৈদ্যগড়ৰ পৰা, দহ খোল বাৰ খোলৰ সকলো বাৰ জেলাই আহিব, জুই তৈয়াৰ কৰা মানুহবোৰে চাউলৰ হৰাবোৰ ধুই মচি নিকা কৰি ঘৰৰ মজিয়াত থোপাই থ'বলৈ আৰম্ভ কৰিছে,
ৰান্ধিবলৈ প্ৰয়োজন হোৱা ডাঙৰ ডাঙৰ মৃদুবোৰ ধুই মাজি থোপাই থবলৈ আৰম্ভ কৰিছে ভোজ ভাত ৰন্ধা ৰান্ধনি ক্ৰা কৰ্মীসকলে। বাৰিকাসকলে গাঁৱে গাঁৱে কৰমৰ নিমন্ত্ৰণ জনাবলৈ ৰাওনা হৈছে। আটোকুমাৰে আহি সকলো তদাৰক কৰিছে। পুত্ৰৰ মৃত্যুৰ কৰম কৰিব লগা হোৱাৰ বাবে শোকত ভাগি পৰিলেও কাকো দেখুওৱা নাই সাধুকুমাৰে। চিৰাচৰিত প্ৰশান্ত মুখেৰে ধীৰ স্থিৰভাৱে সকলো কাম কৰি গৈছে, কিন্তু ৰাজানত ৰাতি কটোৱা নাই। আমচাই মাৰ্জঙৰ পৰা আহি গুচি যায়, হয়তো তাতে জিৰণি ল'বলৈও নাপায়, তথাপি গোভাৰ মূল ৰাজানত নাথাকে। ভিতৰলৈ আহে, জগাংকৰ খবৰ লয়, পঞ্চাৰীৰ লগত প্ৰয়োজনীয় কথা পাতে, তাৰপিছত গুচি যায়। সাধুকুমাৰ গোভাৰ ৰাজানৰ পৰা আমচাই মাৰ্জঙলৈ কিয় গুচি গৈছে, কিয় কেতিয়াও ইয়াত নাথাকে, সেই ৰহস্যমাত্ৰ আমি কমচাৰীয়ে জানে। তেওঁ আজিলৈকে কাকো কোৱা নাই, সাধুকুমাৰেও কাকো কোৱা নাই। সকলোৱে জানে ৰাজকাৰ্য পৰিচালনাৰ সুবিধা হ'ব বুলি পুৰণি ৰাজানলৈ থাকিবলৈ গৈছিল সাধুকুমাৰ বহু বছৰৰ আগত। তাৰপিছত আৰু কেতিয়াও গোভাৰ ৰাজানলৈ থাকিবলৈ অহা নাই, আহিলেও বাহিৰ চলাৰ পৰাই বিশেষ প্ৰয়োজন নহ'লে ভিতৰলৈ সোমোৱা নাই। আগতে এবাৰ আহিছিল, কনচাৰী সেইদিনা প্ৰতাপপুৰলৈ যাবলৈ ওলাইছিল, নাও মানুহ হাতী আদি যোগাৰ কৰি দি কনচাৰীৰ লগত কথা পাতি গুচি গৈছিল। সেই সময় আছিল দুঃসময়, আজিও দুঃসময়, সেইকাৰণেই আহিছে সাধুকুমাৰ, উত্তল শৰাধৰ তদাৰক কৰিছে। মৃগাংকটো পুত্ৰই আছিল সাধুকুমাৰৰ, নোৱাৰত বহি মৃগাংকক নিজৰ বুলি কোলাত তুলি লৈছিল সাধুকুমাৰে। বাৰ জেলা ছখা জেলা হাতী কৰি আৰু লৰ সাক্ষী কৰি দহ খোল বাৰ খোলৰ মুখীয়াসকলক সাক্ষী কৰি নিজৰ কৰি লৈছিল মৃগাংকক। এতিয়া বোধ কৰোঁ সকলোৱে তুলনীয়া পুত্ৰ বুলি পাহৰি গৈছে, তাক আৰু কোনেও চাহ খৰা বুলি নাভাবে, সাধুকুমাৰৰ নিজৰ পুত্ৰ বুলিয়ে ভাবে। সাধুকুমাৰে ভাবি জকাংকৰ মাত শুনি কনচাৰি আৱৰি গ'ল, কিবা কবি জকাংক, পানী খাবি, খাম। পঞ্জিৰা খৰখোজেৰে উঠি গ'ল, ওচৰতে থোৱা কলহতাৰ পৰা ফুল কটা বাঁহৰ চুঙাত পানী ভৰাই আনি দিলে, লাহে লাহে মুখত ঢালি দিলে কনচাৰি। এতিয়াও বিষাই আছে নেকি জকাংক, কোমল মাতেৰে সুধিছে কনচাৰি। অলপ অলপ, মই কালি ৰাতি কেতিয়া শুলো গমেই নাপালোঁ। কালি ৰাতি নহয় পাবা, চাৰি ৰাতি হ'ল, তোৰ গা তপত হৈ কিবা যেন হৈ গৈছিল, আজিহে তাপ কমিছে, সঞ্জিৰাই ক'লে। বহুত সময় মনে মনে থাকিল জকাংক, তাৰপিছত লাহেকৈ ক'লে, আমি কিবা কবি, ভোক লাগিছে, মোৰ মনত বহুত দুখ হৈছে। আমি জকাংকৰ চকুযোৰ চলচলীয়া হৈ গ'ল, জানো চোৰ, কিন্তু সেইবোৰ কথা এতিয়া নাভাবিবি, যিবোৰ ঘটনা হৈ গ'ল সেইবোৰ জানো কোনোবাই নোহোৱা কৰিব পাৰে, কমচাৰে ধীৰ ভাবে। এইবোৰ ঘটনানো কিয় ঘটিল আবি, কিয় মই একো নাজানিলোঁ, কিয় মোক কোনেও একো নজনালে, জনা হ'লে জানো মই জকাংকৰ মাতটো থকা থকি হৈ আছো, জানো জানো চোৰ, তই মোক একো ক'ব নালাগে, তোৰ মনত কিমান দুখ হৈছে মই জানো, তোৰ আছেও জানে, তোৰ একো দুখ নাই চোৰ, যি ঘটিল সেয়াই আমাৰ খৰমত আছিল, তোক মই ক'ম, সকলো কথা ক'ম, কিন্তু তাৰ আগতে তোৰ কিবা অলপ খাই ল, ভাল পাবি, শক্তি পাবি, শক্তি নাথাকিলে তই দুখৰ লগত যুঁজিব কেনেকৈ পাৰিবি, আৰু সতৰোৰ লগততো নোৱাৰোঁ, মই নুযুঁজো আবি, মই আৰু নুযুঁজো কাৰো লগত, কেতিয়াও নুযুঁজো, জকাংকৰ চকুযোৰ পানী লৈছে, চকু পানী মচি দি কনচাৰিয়ে মৰমেৰে ক'লে, হ'ব বাৰু যুঁজিব নালাগে, উঠ উঠিব, জকাংকক ধৰি ধৰি উঠাই বহাই দিছে কনচাৰিয়ে। ইতিমধ্যে সোনজিৰাই ধোঁৱা বুলি থকা তুলসী জহা চাউলৰ ভাত, শুকান মাছেৰে ৰন্ধা লাই শাক আৰু দুই এপদ আঞ্জা লৈ আহিছিল, জকাংকৰ পেটটো কৰমলাই আছিল, সোনজিৰা আৰু কনচাৰীৰ প্ৰতি কৃতজ্ঞতাত মোৰ দুখ খাই গ'ল। ভোক লাগিলে জকাংক অস্থিৰ হৈ যায়, দুৰ্বল হৈ যায়, ভাতৰ বাহিৰে আন জা জলপানৰ প্ৰতি তাৰ কোনো আগ্ৰহ নাই, আকেৰেই হওক, খাৰেৰেই হওক, লোনেৰেই হওক, ভোকৰ সময়ত তাক ভাতেই লাগে, ভোকৰ সময়ত ভাত নাপালে ভয়ংকৰ খং উঠে জকাংকৰ, কোনজিৰাই সেই কথা জানে, অলা ৰাজানত তেওঁ আন একোতে নহ'লেও সময়ত ভাত আঞ্জা হৈছেনে নাই সেই কথাত সদায় চকু ৰাখিছে, ইয়াতো ৰাখিছে। জ্বৰত অচেতন জকাংকৰ কাৰণে বিগত দিন ৰাতিকেইটাত ভাত ৰান্ধি ৰান্ধি জুহালৰ অঙঠাত বহু ৰাতিলৈকে তপতাই থৈছিল কোনজিৰাই,
আজিও এপাকত গৈ ৰান্ধি থৈ আহিছিল জকাংকৈ খাব খোজত পাৰ ইমান মৰম জকাংকলৈ। জকাংকনো কোন সঞ্জিলাৰ মাকতকৈও ডাঙৰ নে? মাকে দেখোন তাক সাউজি পিচি দি এৰি গুচি যায়। কোনোদিন কাৰো টান কথা এটা নুশুনা জকাংকৈ সেই সাউপাত হহি কেনেকৈ জীয়াই থাকিব এবাৰো নভবাকৈ গুচি গ'ল। মালগী খামচামাই সুঞ্জিৰাই খুতুৰা কৰা হাতেৰে তাক খোৱাই দিছে ধোঁৱা গোলা ভাত। কোনোদিন নেদেখা আমি কঞ্চাৰিয়ে তাৰ মূৰত বতাহ লগাকৈ গুচি আছে, বিচাৰ অভ্যাস নাই। ৰাজনত আমি কঞ্চাৰিক বিচিবলৈ মালগী খামচামাইহঁত তৎপৰ হৈ থাকে। অনভ্যস্ত হাতেৰে বিচুতে বিচনীৰ পৰা অদ্ভুত এটা শব্দ ওলাইছে, বতাহৰ বাবোৰত কোনো লয় নাই। চকুত চকুপানী উপচি পৰিছে জকাংকৰ। এনে এজনী আবি আছিল তাৰ, ইমান ইমান মৰমীয়াল এজনী আবি, কিয় তাক কেতিয়াও কোনেও নজনালে? মাকে কিয় নক'লে একো? কাঁহী মাতি সামৰি জকাংকৰ মুখখন মচি দি সুঞ্জিৰা ওলাই গ'ল। জকাংকৰ কঞ্চাৰিলৈ চালে, কোঠাৰ একোণত কাঁহৰ বাতি এটাত কিবা এটা মিহলি কৰাত ব্যস্ত হৈ আছে কঞ্চাৰি। আবি আহিছোঁ, ৰচোঁ, তোৰ দৰৱটো সাজু কৰি লওঁ। একান্ত মনে কাম কৰি থকা আবিলৈ চাই জকাংকৰ বুকুখন মোচৰ খাই উঠিল। কিমান বেলেগ তাৰ আবিজনী, এনে নাৰী খলাত কেতিয়াও দেখা নাই জকাংকৈ। দেখিবলৈ কিমান বেলেগ, কিমান ধুনীয়া, চাবলৈ গ'লে কোনো অলংকাৰো পিন্ধা নাই আবি কঞ্চাৰিয়ে। কাণত এযোৰ সোণৰ লংকেৰু আৰু ডিঙিত এধাৰ কলচীয়া ৰঙা চন্দনৰ মণি, ইমানে। আন লালুং তিৰোতাসকলে পিন্ধাৰ দৰে এসাজ ক'লা কেচং ফাঁচ কাই পিন্ধিছে। এই সাধাৰণ সাজতো কি অসাধাৰণ লাগিছে আবি কঞ্চাৰিত, কি গম্ভীৰ, প্ৰশান্ত, কি দৃঢ়। এইজনী আবিৰ পৰা তাক আঁতৰাই ৰাখিছিল মাকে। জকাংকৰ জন্মকেন্দ্ৰিক সকলো ঘটনা গোপন কৰি তাক আঁতৰাই ৰাখিছিল আত্মীয় দেশ এখনৰ পৰা। শৈশৱৰ পৰা যৌৱনলৈ জকাংকলৈ মাত্ৰ সাঁচি থৈছিল যন্ত্ৰণাৰ এটা বীজ। সেই বীজে আজি পুলি পোখা মেলি ছাটি ধৰিছে জকাংকক। কি কৰিব এতিয়া জকাংকৈ, কি কৰিব হত্যা কলুষিত হাত দুখনেৰে? ধৌমৰা পাহাৰৰ ওপৰৰ নিৰ্জন গাঁওখনৰ প্ৰান্তভূমিত এই দুখন হাতেৰেইতো ৰক্তাক্ত কৰি তুলিছিল জকাংকৈ। তাৰ হাতৰ খান চিকমিক লাংখুইৰ খাপতেইটো দেহৰ পৰা পৃথক হৈ গৈছিল ৰজা মৃগাংকৰ শিৰ। অদ্ভুতভাৱে শান্ত হৈ আছিল ৰজা মৃগাংক। সেই অতৰ্কিত আক্ৰমণ প্ৰতিহত কৰাৰ সামান্য সুযোগো নোপোৱা ৰজা মৃগাংকৈ কি অবাক হৈ চাইছিল জকাংকৰ মুখলৈ। তাৰপিছত কি অদ্ভুতভাৱে শান্ত হৈ গৈছিল সেই চকুযোৰ। ৰজা মৃগাংকই জকাংক কোন সেই কথা মৃত্যুৰ আগমুহূৰ্তত জানি গৈছিল, কিন্তু জানিও একো নক'লে। তাক অবাক হৈ চাই থকা শান্ত চকুযোৰ মাটিত পৰি যোৱাৰ পিছতো সেই মেল খাইয়ে আছিল। জকাংকৈ সেই চকুযোৰ জপাই দিছিল, তাৰপিছত সেই নৰমুণ্ড কাঁহীত তুলি মাকক দেখুৱাবলৈ লৈ আহিছিল। জকাংকৰ তেজত তেতিয়া নাচি আছিল জান্তৱ আনন্দৰ পিশা চিনিবলৈ। পূৰ্ব পশ্চিম দুই দিশ বিজয়ৰ আনন্দত মতলীয়া জকাংকৈ মুহূৰ্তলৈ ভবা নাছিল ঢাকোন দাঙি সেই নৰমুণ্ড মাকক দেখুৱাৰ পিছত কি ভয়ানক প্ৰতিক্ৰিয়া হ'ব পাৰে। ভবা নাছিল সেই দেহহীন ক্ষীৰখণ্ডই জকাংকক লৈ যাব পাৰে জীৱনজোৰা সন্তাপৰ অগ্নিক হ'বলৈ। গাটো আকৌ বেয়া লাগিছে নেকি? ওচৰতে বহি এবাৰ বাতি এটা ওচৰতে বহি এহাতা বাতি এটা ধৰি থাকি আনখন হাতেৰে জকাংকৰ কপালত হাত ধৰি কঞ্চাৰি জকাংক উচক খাই উঠিল। কোনো উত্তৰ নিদি চাই থাকিল কঞ্চাৰিৰ মুখলৈ। তাৰপিছত কপালৰ পৰা কঞ্চাৰিৰ হাতখন এহাতেৰে ধৰি নমাই আনি দুহাতৰ মাজত লৈ ভাগৰুৱা চকুযোৰ তুলি চালে। খুব ধীৰ কিন্তু স্পষ্ট মাতেৰে ক'লে, আপুনি কোন আবি? কঞ্চাৰিয়ে এখন্তেক জকাংকৰ চকুলৈ চাই থাকিল। ধীৰে ধীৰে তেওঁৰ ওঠত বিয়পি পৰিল এটা বিষাদমলিন হাঁহি। মই তোৰ আবি হওঁ, ইয়াতকৈ আৰু বেছি জনাৰ প্ৰয়োজন আছে জানোচোন? জকাংকৈ কঞ্চাৰিৰ চকুলৈ চালে, তাৰ ৰঙচুৱা চকুযোৰ মুহূৰ্ততে পানীৰে উপচি পৰিল। সেমেকা ভাগৰুৱা মাতেৰে ক'লে, প্ৰয়োজন আছেনে নাই আপুনি জানো নাজানে আবি। কঞ্চাৰিয়ে জকাংকৰ চলচলীয়া চকুযোৰলৈ চাই কিছু সময়
গভীৰ মাতেৰে ক'লে, খুব টান প্ৰশ্ন এটা কৰিছোঁ। এফালৰ পৰা চালে ভাব হয় একো নজনাকৈ থাকিলেই ভাল, কি লাভ হ'ব জানি। যিবোৰ ঘটনা হৈ গ'ল সেইবোৰতো নোহোৱা কৰিব নোৱাৰি, আকৌ ভাব হয় সকলো কথা জানিলে তোৰ মনটো পাতল লাগিব, কি কৰিব লাগে তই তই বুজিবি। জানিব লাগিব আবি, আঠা জনা কথাবোৰ আগৰ পৰা শেষলৈ মোক কওঁ। মই সুঞ্জিৰা আছিকো সুধিছিলোঁ, নক'লে। আপুনি নোকোৱাকৈ নাথাকিব আবি, মোৰ হাতৰ ঘাঁ ভাল হৈ গৈছে, কিন্তু মোৰ মনৰ ঘাঁ দুখৰ একেই আছে আবি। জানে আবি, মায়ে মোৰ হাতত আফাৰ মূৰ দেখি কান্দিছিল, কান্দি কান্দি মোক টান কথা কৈছিল, মোক হাও দিছিল। মোৰ কাৰণে মোৰ মা মৰি গ'ল, মোৰ আফা। আপুনি বুজিছেনে আবি মোৰ কিমান কষ্ট হৈছে, বুজিছেনে আবি? আৱেগত অধীৰ হৈ পৰিছে অকাংক, তাৰ ৰঙচুৱা আৱেগ বিহুৱল মুখখনলৈ থৰ হৈ চাই আছে কনচাৰি। ভাগ্যৰ ধুমুহাত বিপদগ্ৰস্ত জকাংকৈ অধীৰ হাতেৰে যেন খুলি পেলাব ধৰিছে কনচাৰীৰ মনৰ বন্ধ দুৱাৰখন। কনচাৰী আলোড়িত হৈ উঠিছে ভিতৰে ভিতৰে, ৰোমন্থন নকৰাকৈ সামৰি সুতৰি থৈ দিয়া স্মৃতিবোৰে অনেক বছৰৰ মূৰত কনচাৰীৰ মনৰ ভিতৰত গঢ়ি তুলিব খুজিছে সুতীব্ৰ আৱেগৰ গভীৰ চাপময় এটা। কনচাৰীয়ে জকাংকক সকলো কথা ক'ব লাগিব, যি কথা বাহিৰৰ মানুহক ক'ব লগা হ'ল তাতোকৈ বহুত বেছি কথা ক'ব লাগিব জকাংকক। উপায় নিজৰ শিপা বিচাৰি উদ্ভ্ৰান্ত হৈ উঠা শোক বিপৰ্যস্ত ল'ৰাটোৰ হাতত ধৰি কনচাৰী উভতি যাব লাগিব পিছলৈ, বহুদিন পিছলৈ। কনচাৰীয়ে জকাংকৰ হাতৰ পৰা নিজৰ হাতখন উলিয়াই আনিলে, ধীৰভাৱে ক'লে, উঠছো দৰৱখিনি খা, মই তোক ক'ম, সকলো কথা ক'ম। কনচাৰী আগবঢ়াই দিয়া ঔষধখিনি একে একাষে খাই জকাংকৈ হাতৰ তলুৱাৰে মুখখন মচিলে। কনচাৰীয়ে বাতিটো ওচৰতে থকা কাঠৰ মেজ এখনত থৈ উঠি আহিল। কোঠাৰ এচুকত থোৱা বেতৰ পেৰাটোৰ পৰা ভলুকা বাঁহৰ পুৰত চুঙাত ভৰাই থোৱা চপাপতীয়া সোণফুল খটুওৱা মেখেলা আৰু ৰিহাখন উলিয়াই আনিলে। উলিয়াই আনিলে এৰি চাদৰেৰে মেৰিয়াই থোৱা কুঁৱলী যেন চাদৰখন আৰু গহনাৰ টোপোলাটো। জকাংকৈ কনচাৰীলৈ অবাক হৈ চাই আছিল, তাৰ নিষ্কম্প চকুযোৰৰ আগত বস্তুকেইপদ মেলি ধৰিলে কনচাৰীয়ে। মই যেতিয়া প্ৰথম গুহালৈ আহিছিলোঁ তেতিয়া এইযোৰ সাজ পিন্ধি আহিছিলোঁ জকাংক, প্ৰতাপপুৰৰ মোৰ কোঠাটোৰ বৰপেৰা এনে জাপ জাপ কাপোৰ আৰু গহনাৰে ঠাহ খাই আছিল। আপোনাৰ ঘৰ প্ৰতাপপুৰত আছিল, উত্তৰ পাৰৰ প্ৰতাপগড়? জকাংকৈ অপৰিসীম আশ্চৰ্যৰে সুধিলে, তাতে আছিল চোন। মোৰ নাম তেতিয়া চন্দ্ৰপ্ৰভা আছিল, মহাৰাজা প্ৰতাপ চন্দ্ৰৰ ৰাণী চন্দ্ৰপ্ৰভা আছিলোঁ মই। তেনেহ'লে গুহা ৰজা আজো? সেই কথা ক'বলৈ হ'লে আৰু বহুত কথা ক'ব লাগিব চোন, সেইবোৰ কথা পিছত শুনিবি, ক'ম। তাৰ আগতে তই তোৰ ভাইক লগ পাই ল'ব লাগিব। মোৰ ভাই? ক'ত আছে মোৰ ভাই? জকাংক উঠি বহিব খুজিছিল, কনচাৰীয়ে তাক খুৱাই দিলে, আছে ইয়াতে আছে, তই নুঠিবি, শুই থাক, সি আহিছে তোক চাবলৈ ৰৈ আছে, মাতি দিওঁ। মোৰ ভাই ক'ত থাকে আবি? বহু দূৰৈত, বহু দূৰৈত, কমতাত। তাৰ নাম ৰত্নসিংহ। কনচাৰী উঠিল আৰু সেই মুহূৰ্ততে দুৱাৰ মুখত থিয় হ'লহি ৰজা ৰত্নসিংহ। নিচাত ৰক্তাপ চকুযোৰ জকাংকৰ চকুত থৈ দুৱাৰ মুখৰ পৰা ৰত্নসিংহই ক'লে, মই ভিতৰলৈ আহিব পাৰোঁনে? জকাংকৈ একো নামাতে, চকুৰ নিমিষ নেপেলোৱাকৈ ৰত্নসিংহৰ মুখলৈ চাই থাকিল। ভাই, এনে এজন ভাই আছিল জকাংকৰ। আহ বাপা ভিতৰলৈ আহ, এইখন তোৰ নিজৰ ঘৰ, তই জানো আলহী, কনচাৰীয়ে বিষাদেৰে ক'লে। মই আলহী নহয়, মই এটা শিপা নথকা মানুহ, মধুমদৰ নিচা তাৰক্ত মুখ উজ্জ্বল কৰি ৰত্নসিংহই হাঁহি উঠিল। জকাংকৰ এনে লাগিল ৰত্নসিংহই হঁহা নাই, কান্দিছে, আৰু কিয় জানো হঠাতে জকাংকৈ অনুভৱ কৰিলে বুকুত গধুৰ হৈ থকা শিলচটাৰ ভাৰটো যেন কমি গৈছে। সোণৰ পুতলি যেন লগা মণিৰত্ন খচিত কাপোৰ পিন্ধা ডেকা ল'ৰাটোৱে যেন তুলি ধৰিছে তাত দুখৰ অন্ধকাৰৰ পৰা বিষাদৰ হাত মেলি। এতিয়া বাহিৰত কৰমত কামত ব্যস্ত হৈ পৰা মানুহবোৰে ৰভাৰ কাৰণে বাঁহ কটাৰ কাম আৰম্ভ কৰিছিল।
ৰত্নসিংহ আৰু জকাংকক একেলগে বহুৱাই কনচাৰীয়ে যেতিয়া উভতনি যাত্ৰা আৰম্ভ কৰিছিল সেই যাত্ৰাত লগ লাগিছিলহি কুঞ্জীৰাও। অবাক হৈ কনচাৰীৰ মুখলৈ চাই আছিল ৰত্নসিংহ। এক অবাস্তৱ যেন লগা জীৱনলৈ উভতি গৈছে কনচাৰী। এজন আকৌ হৈ গৈছে ৰোগ পিছলি যোৱা কাপোৰ পিন্ধা সালংকৃতা চন্দ্ৰপ্ৰভা ৰজা প্ৰতাপ চন্দ্ৰৰ মহিষী।